এটি নতুন ভিডিও আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আজি ভিডিঅ'টোত আছে আমাৰ এইটো ব্ৰইলাৰ মাংস হয়, ব্ৰইলাৰ মাংসৰ লগত আৰু সেই কলডিল, ব্ৰইলাৰ মাংসৰ লগত এইটো আমাৰ কলডিল হয়। আমি এনেই আমাৰ সমাজতে আঠিয়া কল বুলি কওঁ, ভীমকল বুলিও কওঁ বাৰু, ভীমকলৰ ডিল হয় এইটো, বহুত ভাল লাগে খাবলৈ। মই আজি ব্ৰইলাৰ মাংসৰ লগত বনাম। এইটো হৈছে নহৰু, এইটো নহৰু পাত হয়, আৰু এইটো ধনিয়া আছে, জলকীয়া আছে, পিঁয়াজ। কেৰাহীত এতিয়া তেল দি লৈছোঁ, এয়া মই নহৰু মাংসটো দি দিছোঁ মই এতিয়া। নহৰু গুটিতকৈ পাতটো খালে বেছি ভাল হয়, মাটি দালিৰ লগতো বহুত ভাল লাগে খাবলৈ নহৰু পাত। এতিয়া মই অকণমান ভাজি দিম, মই লৰাই দিম অকণমান। আমাৰ মাংসটো সিজি গৈছে অকণমান, এতিয়া মই লগতে এই কলডিলটো দি দিম। অকণমান লৰাই এতিয়া মই আকৌ অকণমান সময় ঢাকি থ'ম। লৰাই দিছোঁ মই, কেনেকুৱা হৈছে চাইছোঁ, আলুটো অকণমান কম হৈছে, মই আকৌ অকণমান দি দিম। মই মাংসৰ লগতে সানি থোৱা আছিল নিমখ হালধি, এতিয়া আকৌ অকণমান দি দিম। নিমখ অকণমান দি দিছোঁ, এইটো হৈছে হালধি অকণমান দিছোঁ, অলপ কম হৈ আছিলে, লগতে ৰেড চিলি অকণমান দিছোঁ। আৰু এইটো চিকেন মছলা, এতিয়া মই লৰাই দিম ভালকে।
আছে অকণমান পানী ছটিয়াই দিম। আকৌ ঢাকি দিছোঁ অকণমান সময়ৰ কাৰণে, আকৌ অকণমান পিছত চাম। আমাৰ মাংসটো সিজি গৈছে, কলডিলবিলাক সিজিছে, হ'ব হৈছে। অকণমান মেৰা দি লওঁ, ইয়াতে কেঁচা জলকীয়া দুটামান দি দিম। এইটো হৈছে জলকীয়া, বেছি দিয়া নহয়, মই তিনিটামান দি দিছোঁ। বন্ধুসকল, মোৰ ভিডিঅ' চাই কেনেকুৱা লাগে আপোনালোকে জনাব, কমেণ্টত শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব। সকলোৱে সহায় সহযোগ কৰিব, সকলোৱে আগবাঢ়ি যাব পৰাকৈ আপোনালোকে। এতিয়া মই অকণমান ঢাকি দিছোঁ, অকণমান পিছত মই আকৌ চাই পানী অকণমান দি দিম। আমাৰ ধুনীয়াকৈ হৈ গৈছে, ইয়াতে মই এতিয়া অকণমান নহৰু দিম। অকণমান লৰাই দিছোঁ। আৰু এতিয়া ধনিয়া দিছোঁ, মই ধনিয়া দি আমাৰ চব্জিটো নমাই দিম। আমাৰ এইটো হৈ গৈছে, ঢাকি দিছোঁ। হেল্ল' ফ্ৰেণ্ডছ, আজি মোৰ আহাৰত আছে, এয়া মোৰ ৱাইফে বনাই দিয়া কলডিল আৰু ব্ৰইলাৰ মাংস। বেঙেনা ফ্ৰাই কৰি দিছোঁ, ফুলকবি, আলু আৰু বিলাহী, আৰু এয়া লগতে ভাত। ঠিক আছে, তেন্তে আজি আৰম্ভ কৰোঁ। বিৰাট ধুনীয়া আপোনালোককো দেখুৱাব লাগিব নে।
একদম বঢ়িয়া হৈছে। আৰু আপোনালোকে ভিডিওটো প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব। ধন্যবাদ।